নমস্কাৰ, স্বাগতম সকলোকে আজিৰ নতুন এটা ভিডিঅ'লৈ। আৰু আপোনালোকে হয়তো থাম্বনেইলটো দেখি হয়তো গম পাইছে যে কিহৰ ওপৰত ভিডিঅ'টো বনাই আছোঁ। হয় বন্ধুসকল, আজি আপোনালোকক জনাব গৈ আছোঁ যে আপোনালোকৰ যি পি এম কিষাণৰ 18 নম্বৰ কিস্তিৰ কথা কৈ আছিলে যে 18 নম্বৰ কিস্তি কেতিয়া দিব। বহুতৰে আশা কৰি আছিলে যে কেতিয়া পাম এই পইচাটো, কেতিয়া আমি পাম। অৰ্থাৎ অনলাইন কৰি থৈ দিছোঁ কিন্তু এতিয়ালৈ পইচা সোমোৱা নাই। আৰু কিছুমানৰ কি হৈছে, অৰ্থাৎ 17 নম্বৰ কিস্তিও তেখেতলোকে পোৱা নাছিলে, কিবা বেংকৰ প্ৰব্লেমৰ কাৰণে কিছুমানে পোৱা নাছিলে। গতিকে সেই কিস্তিটো পাম নে নাপাম, বা আপোনাৰ 18 নম্বৰ কিস্তিটো আমি লাভ কৰিম নে নকৰিম, সেইটো বহুতৰে কনফিউজন লাগি আছে। গতিকে আজি এই ভিডিঅ'টোত আপোনালোকক সম্পূৰ্ণৰূপে ডিটেইলছত জনাম যে আপোনালোকে 18 নম্বৰ কিস্তিটো পাবনে নাই, বা 17 নম্বৰ কিস্তিও যদি পোৱা নাই, এই দুটা কিস্তি একেলগে পাব নে কি হ'ব, সকলোখিনি ভিডিঅ'টোত জনাই আছোঁ। ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু যদি ভিডিঅ'টো চাই ভাল পায় এটা লাইক কৰিব, আৰু লগৰবোৰৰ মাজত যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব, যাতে সকলোৱে ইনফৰ্মেটিভ ভিডিঅ'টো কথাখিনি গম পায়। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। পোনপ্ৰথমে আপোনালোকে কি কৰিব, আপোনালোকৰ ক্ৰোম ব্ৰাউজাৰটো খুলি ল'ব মোবাইলত, আৰু তাতে আপোনালোকে গৈ কিনে 3টা ফুট দেখিছে, 3টা ফুটত ক্লিক কৰি তললৈ স্ক্ৰল ডাউন কৰি কিনে আপোনালোকে এটা অপশ্যন দেখাব, ডেস্কটপ চাইট। এতিয়া ডেস্কটপ চাইট ক্লিক কৰি ল'ব, কাৰণ মই মোবাইলত দেখাই আছোঁ, কিছুমানে হয়তো ডেস্কটপতো দেখাব পাৰে বা কিছুমানে লেপটপতো চাব পাৰে। তেতিয়া আপোনালোকৰ এইটো কৰিব নালাগে, যদি আপোনালোকে মোবাইলত চাই আছে তেনেহ'লে সেইটো কৰিব লাগে। তাৰপিছত আপোনালোকে কি কৰিব, ইয়াতে যদি তললৈ স্ক্ৰল ডাউন কৰে আপোনালোকে ফাইনেলি আপোনালোকে দেখা পাব, ইয়াতে ধুনীয়াকৈ লিখা আছে, ধুনীয়াকৈ এই লাইনটো চাওক, অনেবল প্ৰাইম মিনিষ্টাৰ উইল ৰিলিজ দ্য 18 ইনষ্টলমেণ্ট অফ পি এম কিষাণ স্কিম অন 5 অক্টোবৰ। ঠিক আছে, আপোনালোকে গম পাইছে যে 5 অক্টোবৰ তাৰিখে যি প্ৰধানমন্ত্ৰীয়ে ডাঙৰীয়াই এই ইনষ্টলমেণ্ট মুকলি কৰি দিব। ঠিক আছে, 18 নম্বৰ কিস্তিটো আপোনাৰ 5 অক্টোবৰ তাৰিখে আপোনাৰ, অৰ্থাৎ পূজাৰ আগতে কি কৰিব, দি দিম বুলি উল্লেখ কৰিছে। আৰু এই পইচাটো আপোনালোকে যদি আপোনালোকে 18 নম্বৰ কিস্তিত পোৱা নাই, হয়তো আপোনালোকৰ কিবা বেংকৰ লিংক হোৱা নাছিলে বা কিবা প্ৰব্লেমৰ কাৰণে যদি আপোনালোকৰ পোৱা নাই, তেনেহ'লে এইবাৰ 2টা কিস্তি আপোনালোকে পাই যাব, যদি আপোনালোকৰ KYC কমপ্লিট কৰিছে বা কিবা যদি প্ৰব্লেম আছে সেইখিনি যদি কমপ্লিট কৰিছে। ঠিক আছে, তাৰ কাৰণে আপোনালোকে যাব লাগিব ইয়াতে নো ইয়ৰ ষ্টেটাছ, আপোনালোকে নো ইয়ৰ ষ্টেটাছত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব, স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে ইয়াতে চাওক নো ইয়ৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ। যদি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো অলৰেডি আপোনাৰ মনত আছে বা লিখি থৈছে, তেনেহ'লে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দি কিনে ইয়াতে কেপচা কোডটো আছে, ইয়াতে কেপচা কোডটো ভৰাই গেট অটোপিত ক্লিক কৰি আপোনালোকে কৰিব পাৰে। যদি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো মনত নাই, তেনেহ'লে নো ইয়ৰ ৰেজিষ্ট্ৰেশ্যন নংত ক্লিক কৰিব। যেতিয়া ক্লিক কৰিব ইয়াতে তললৈ স্ক্ৰল ডাউন কৰিব, আৰু এটা অপশ্যন দেখা পাব ইয়াতে মোবাইল নাম্বাৰ আৰু আধাৰ। ঠিক আছে, আপোনালোকে যোনটো দিব বিচাৰে, যদি আধাৰ নম্বৰ দিব বিচাৰে আধাৰত ক্লিক কৰিব, যদি মোবাইল দিব বিচাৰে মোবাইলত ক্লিক কৰিব। মই আধাৰ নম্বৰ ইয়াতে চাওক, মই যেতিয়া ক্লিক কৰিলোঁ ইয়াতে চাওক, ইউ হেভ নট কমপ্লিট KYC, প্লিজ কমপ্লিট দ্য KYC প্ৰচেছ। ঠিক আছে, মোক কৈছে যে মই KYC এতিয়ালৈ কমপ্লিট কৰা নাই, গতিকে আপুনি KYC কমপ্লিট কৰি লওক। তাৰপিছত আপোনালোকে কি কৰিব, অ'কে কৰিব, যাৰ KYC হোৱা নাই। ঠিক আছে, তাৰপিছত তললৈ চাওক আপোনালোকে, ক্লিক হেয়াৰ ফৰ eKYC। ঠিক আছে, ইয়াতে ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনালোকে KYC পেজটোলৈ লৈ যাব, আৰু ইয়াতে চাওক আধাৰ নম্বৰ বিচাৰিছে, আপোনালোকে ইয়াতে আধাৰ নম্বৰটো দি দিব। ঠিক আছে, দি দিছোঁ, মই আধাৰত ক্লিক কৰিলোঁ, আধাৰ নম্বৰটো মই দি দিম। ঠিক আছে, আপোনালোকে ক্লিক কৰি দিব, আৰু চাওক eKYC ইয়াত দেখিছে, eKYC ইজ অলৰেডি ডান। অৰ্থাৎ এই পেজটোৱে কেতিয়াবা খেলি মেলি কিছুমান কৈ দিয়ে, আৰু সেই খেলি মেলিতে আপোনালোকৰো খেলি মেলি হৈ যাব পাৰে। গতিকে মই আপোনালোকক ভালদৰে তথ্যটো প্ৰদান কৰিবৰ কাৰণে এনেধৰণে দেখাই আছোঁ। ঠিক আছে, তাৰপিছত আপোনালোকে কি কৰিব, বেক মাৰিব। ঠিক আছে, ইয়াতে বেক কৰি ইয়াতে আধাৰ নম্বৰত যাব, আধাৰ নম্বৰ যোৱাৰ পিছত আপোনালোকে আধাৰ নম্বৰটো দি আকৌ আপোনালোকে ক্লিক কৰিব। ঠিক আছে, আকৌ চেক কৰিব, তাৰপিছত আপোনালোকে কি কৰিব, যে নো ইয়ৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ, যেতিয়া আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো পাব, তাৰপিছত আপোনালোকে বেক হৈ আহিব। বেক হৈ অহাৰ পিছত, কাৰণ মই এইটো দেখাব নোৱাৰিলোঁ এটা কাৰণে, যে বহুতেই পেজটো চুলোঁ আৰু অহা নাই। ঠিক আছে, মোৰ অলৰেডি ৰেজিষ্ট্ৰেশ্যন নম্বৰটো লোৱা আছিলে, তাতে মই কি কৰিম, ইয়াতে পেজ কৰি দিম। পেজ কৰি দিয়াৰ পিছত আপোনালোকে যিটো কেপচা আছিলে, কেপচাটো ইয়াতে ফিল আপ কৰি দিব। ঠিক আছে, ঠিক আছে, এনেধৰণে আপোনালোকে ফিল আপ কৰি দিয়াৰ পিছত আপোনালোকে দেখিছে গেট OTP। ঠিক আছে, গেট OTPত আপোনালোকে ক্লিক কৰি দিব। যেতিয়া গেট OTPত ক্লিক কৰিব, আপোনালোকৰ যিটো ৰেজিষ্ট্ৰেশ্যন মোবাইল নাম্বাৰ আছিল তাত এটা OTP যাব, আৰু OTPটো আপোনালোকে ইয়াতে দি কিনে আপোনালোকে গেট ডেটাত আপোনালোকে ক্লিক কৰিব লাগিব। OTPটো অহালে মই ৱেইট কৰিছোঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ। OTP অলৰেডি মোৰ আহি গৈছে, আপোনালোকে চাওক ওপৰত 3136। ঠিক আছে, 3136 মই অলৰেডি OTPটো বহাই দিলোঁ। OTP বহাই দিয়াৰ পিছত আপোনালোকে দেখিছে গেট ডাটা। ঠিক আছে, গেট ডাটাত আপোনালোকে ক্লিক কৰি দিব, আৰু যেতিয়া গেট ডাটাত আপোনালোকে ক্লিক কৰিব, তললৈ স্ক্ৰল ডাউন কৰিব, স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকৰ যিখিনি তথ্য, আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দিছিলে, আপোনালোকৰ ডেট অফ ৰেজিষ্ট্ৰেশ্যন কেতিয়া কৰিছিলে, আপোনালোকৰ নাম কি, আপোনালোকৰ ফাদাৰ নেম কি, আপোনাৰ মোবাইল নম্বৰ কি আছিলে, আপোনাৰ এড্ৰেছ কি, সকলোখিনি আপোনালোকে ইয়াতে দেখা পাব। আৰু ইয়াতে আপোনালোকে চাব পাৰে যে আপোনালোকৰ কিবা ৰিজেক্ট হৈছে নেকি, বা কিবা ট্ৰানজেকশ্যনৰ কিবা খেলিমেলি হৈছে নেকি, গোটেইখিনি তথ্য আপোনালোকে ইয়াতে
দেখা পাব, ঠিক আছে? আৰু এনেধৰণে আপোনালোকে কি কৰিব পাৰিব, গোটেই ডিটেইলছখিনি আপোনালোকে চাই ল'ব পাৰিব। যদি আপোনালোকৰ ভুল আছে বা শুদ্ধ আছে, যি আছে, আপোনালোকে ইয়াতে ধুনীয়াকৈ চাই ল'ব পাৰিব, ঠিক আছে? যদি ভুল আছে কিবা, আপোনালোকে আপডেট কৰক। যদি ভুল নাই তেনেহ'লে ঠিকে আছে, আপোনালোকে এই পইচাটো আপোনালোকে পাই যাব, ঠিক আছে? আৰু আজি ভিডিঅ'টো ইমানেই। যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে, সকলোৰে মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, একেবাৰে নাপাহৰিব।